74 বছৰীয়া হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰধানমন্ত্ৰীলৈ শুভেচ্ছা বাৰ্তা। বলুকা শিল্পী সুদৰ্শন পটনায়কৰ ব্যতিক্ৰমী শুভেচ্ছা। আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন। প্রধানমন্ত্রী 74 সংখ্যক জন্মবার্ষিকী উপলক্ষে দেশৰ বিভিন্ন প্রান্তৰ পৰা আহিল শুভেচ্ছা বার্তা। দেশজুৰি বিজেপিয়ে উৎসাহ উদ্দীপনাৰে উদযাপন কৰিছে প্রধানমন্ত্রী মোদীৰ উপজাদিন। লক্ষণীয়ভাৱে মোদীৰ উপজাদিনৰ দিনাই মোদী 3.0 চৰকাৰে 100 দিন সম্পূৰ্ণ কৰিলে। উপজা দিনটোত আৰম্ভ সেৱা পখৱাড়া অভিযান। ওড়িশাত প্রধানমন্ত্রী মোদীয়ে আজি সুভদ্রা যোজনাকে ধৰি কেইবাখনো জনকল্যাণমূলক আঁচনিৰ উদ্বোধন কৰিলে। গড়কনাত 26 লাখ প্রধানমন্ত্রী আবাস যোজনাৰ ঘৰ মুকলি কৰিলে। ইয়াৰ পাছতে গড়কনা অঞ্চলটোত থকা বস্তিত PMAY-ৰ হিতাধিকাৰীৰ সৈতে প্রধানমন্ত্রী মোদীয়ে মত বিনিময় কৰিলে। সমান্তৰালভাৱে সুভদ্রা যোজনা উদ্বোধন কৰাৰ লগতে বহুকেইটা আন্তঃগাঁথনি প্ৰকল্প উন্মোচন কৰে। উস আদিবাসী পৰিবাৰ নে মুজে মেৰি বহন নে খুশী তে খিৰি ভি খিলাই আৰু জব মই খিৰি খা ৰহা থা তো স্বাভাৱিক থা কি মুজে মেৰি মা কি য়াদ আনা। क्योंकि जब मेरी मां जीवित थी तो मैं जन्मदिन पर हमेशा मां के आशीर्वाद लेने जाता था और मां मेरे मुंह में गुड़ खिलाती थी। लेकिन मां तो नहीं है, आज एक आदिवासी मां ने खीर खिलाकर मुझे जन्मदिन का आशीर्वाद दिया। ওড়িশাৰ জনপ্ৰিয় বলুকা শিল্পী সুদৰ্শন পটনায়কেও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জন্মদিনৰ শুভেচ্ছা জনাইছে। এক্স পোষ্টত তেওঁ লিখিছে, মহাপ্ৰভুৰ আশীৰ্বাদ সদায় আপোনাৰ সৈতে থাকক আৰু আপোনাৰ বিকশিত ভাৰতৰ সপোন বাস্তৱায়িত হওক। শুভ জন্মদিন মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী। প্ৰধানমন্ত্ৰীৰ জন্মদিনত গৃহমন্ত্ৰী অমিত শ্বাহেও ৰাখিলে বিশেষ মন্তব্য। तो आज प्रधानमंत्री मोदी जी का जन्मदिन है। पूरे देश में कई संस्थाएं जन्मदिन को सेवा पखवाड़े के नाम से मनाने का निर्णय किया है, जो हर साल करते हैं। 17 सितंबर से 2 अक्टूबर ये 15 दिन देश भर के सभी जरूरतमंद लोगों की सेवा में हमारे जैसे कई कार्यकर्ता इसको लगाएंगे। প্ৰধানমন্ত্ৰীৰ জন্মদিনত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনালে শুভেচ্ছা। ভাৰত কা গৰীবো কা উত্থান কে লিয়ে উনকা সারা জীৱন উৎসৰ্গিত হে। মোদীজী কা সপনা হে বাই 2047 ভাৰত কো বিকশিত ভাৰত বনানা হে, মহাশক্তি বনানা হে। আজ কা দিন হাম এহি সংকল্প লেতা হু কি মোদীজী ने जो हमें रास्ता दिखाया कि भारत को विकसित भारत बनाना है, उसी काम के लिए पूरा भारतवासी आज का दिन समर्पण का प्रतिज्ञा करे, यही मोदी जी का जन्मदिन का सबसे बड़ा भेद होगा। এইদৰে দেশৰ ভিন্ন প্ৰান্তৰ ৰাজনীতিবিদৰ পৰা আৰম্ভ কৰি নেটিজেনে কৰিলে ছ'চিয়েল মিডিয়াত এটাৰ পাছত আনটো পোষ্ট। News Desk Report, News 18, Aham North East. Apuni Bisara Batori Pabo, Kebol News 18 Appot. News 18 App download kori boloi, scan korok a QR code. Google Play Store to Pabo, a News 18 App.